জামুগুৰিহাটৰ কুকুমতলাস্থ ঐতিহ্যমণ্ডিত বাসুদেৱ থানত চুৰিকাণ্ড। সোমবাৰে নিশা দুৰ্বৃত্তই থানৰ লোহাৰৰ গ্ৰিল ভাঙি সংঘটিত কৰে চুৰিকাণ্ড। নগদ ধনৰ লগতে সোণৰূপৰ ফুলি লৈ উঠাও হয় চুৰ। থান পৰিচালনা সমিতিৰ জামুগুৰি থানাত এজাহাৰ দাখিল কৰিছে। বাসুদেৱ থানত আৰক্ষী উপস্থিত হৈ ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত। যোৱা ৰাতি মানে 28 তাৰিখে ৰাতি যোৱা ৰাতি আমাৰ শ্ৰী শ্ৰী বাসুদেৱ থানাৰ চুৰিকাণ্ড সংঘটিত হয়। আমাৰ ইয়াত নামঘৰে থাকিবলৈ নিদিয়ে, থান ভাগৰ এটা ঐতিহ্য আছে, তাৰ ইয়াৰ ভিতৰত কোনো মানুহ আমাৰ থাকিবলৈ নিদিয়ে বাসুদেৱে। গতিকে সন্ধিয়ালৈকে থাকি পেলাই সন্ধিয়া বাতি বুলি আমাৰ ইয়াত ভাগৱতো হয়, ভাগৱতৰ পিছত গুচি যায়। কিন্তু ৰাতি চুৰি হৈছে, আমাৰ সেই কুমাখনত ৰূপৰ ফল ফুল আৰু সোণৰ ফুল আছিলে, সেয়া নিছে আৰু পিতলৰ গছাখিনি নিছে আৰু দান পাত্ৰ এটা ভাঙি আমাৰ এইটো মূল দান পাত্ৰ ভাঙি পেলাই পইচাখিনি লৈ গৈছে। এজাহাৰ দিলোঁ। ইতিমধ্যে আমাৰ জামুগুৰি আৰক্ষী বিষয়ৰ বিষয়াজনে আহি ইনকুৱাৰি কৰিছে। আমি এটা চৰকাৰক অনুৰোধ জনাইছোঁ যে আমাৰ সব মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ঐতিহ্যমণ্ডিত থানসমূহত CCTV প্ৰয়োজন প্ৰয়োগ কৰাৰ কথা কৈছিলে আৰু এই থানভাগলৈ এটা সাহাৰ্য দিলে আমাৰ গোটেই সুৰক্ষিত কৰিবলৈ সুবিধা হ'ব। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।